নমস্কাৰ আপোনালোকৰ বাবে আজি কেইবাটাও আকৌ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিব একেলগে আপোনালোকে জানিব পাৰিব মাজুলী বন্ধুসকল মাজুলীৰ যি অফলামুখ ঘাট আছে আৰু কমলাবাৰী ঘাট আছে কমলাবাৰীৰ পৰা নিমাতীলৈ যাবলৈ নিমাতীৰ পৰা কমলাবাৰীলৈ আহিবলৈ আৰু অফলামুখৰ পৰা নিমাতীলৈ যাবলৈ নিমাতীৰ পৰা কমলাবাৰীলৈ আহিবলৈ ফেৰী সেৱাৰ যি সাৰ্ভিস আছে বন্ধুসকল এতিয়া আপোনালোকে তাত গৈ লাইন বাৰী টিকেট কাটিব নালাগে আপোনালোকে ঘৰৰ পৰাই টিকেটটো কাটিব পাৰিব আৰু আপোনালোকে টিকেটটো মোবাইলৰ জৰিয়তে আপোনালোকে মোবাইলটোত টিকেটটো লৈ দেখাই দিলে আপোনালোকে এই ফেৰীখনৰ জৰিয়তে ইপাৰ সিপাৰ হ'ব পাৰিব আপোনালোকক অনলাইন প্ৰচেছ তেওঁলোকে চৰকাৰ ফালৰ পৰা কালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুকলি কৰি দিছে আপোনালোকক আজি আমাৰ এই ভিডিঅ'ৰ জৰিয়তে কেনেদৰে আপোনালোকে অনলাইনৰ টিকেটটো কাটিব পাৰিব আপোনালোকে পেমেন্টটো অনলাইনতে কৰিব লাগিব কেনেদৰে কৰিব পাৰিব আপোনালোকে যেটো এপ্লিকেশন এটা দি দিছে তেওঁলোকে এপ এটা সেই এপটো কেনেদৰে ডাউনলোড কৰিব পাৰিব সম্পূৰ্ণ সবিশেষ আমাৰ ভিডিঅ'ৰ জৰিয়তে কোৱা হ'ব আপোনালোকে ভিডিঅ'টো মনোযোগেৰে চাই থাকিব বন্ধুসকল আপোনালোকৰ বাবে Redmi ফালৰ পৰা এটা মোবাইল লৈ আহিছে যেটো মোবাইল বন্ধুসকল আপোনালোকে কম পইচাতে কিনিব পাৰিব সেই মোবাইলটো বিষয়ে আপোনালোক এই ভিডিঅ'ৰ জৰিয়তে কোৱা হ'ব আপোনালোকে ভিডিঅ'টো মনোযোগেৰে সেইফালে চাই ল'ব আৰু বন্ধুসকল আপোনালোকে জানিব পাৰিব আপোনালোকে নিবনুৱা যুৱক যুৱতীৰ বাবে চৰকাৰ ফালৰ পৰা এটা ভাল খবৰ লৈ আহিছে সেই ভাল খবৰটো আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব অনলাইন যোগে টিকেট কেনে কাটিব পাৰিব আপোনালোকে কম দামত মোবাইলটো কেনেদৰে ল'ব পাৰিব আৰু লগতে আপোনালোকে যি সকল নিবনুৱা আছে তেওঁলোকৰ বাবে কি ভাল খবৰ লৈ আহিছে সেই কথা আপোনালোকে জানিব পাৰিব আৰু আপোনালোকে জানিব পাৰিব যদি আপোনালোকে অৰুণোদয় আঁচনি টকা লাভ কৰে তেতিয়াহ'লে আপোনালোকৰ বাবেও এটা খবৰ আহিছে সেই খবৰটো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি জনাবলৈ চেষ্টা কৰিম আপোনালোকে চাই আছে পলাশ জ্যোতি মিক্স ইউটিউব চেনেল আমাৰ যদি চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব আহক তেতিয়াহ'লে আমি সবিশেষ সকলোখিনি আপোনালোকক দেখাই দিওঁ আপোনালোকে ভিডিঅ'টো মনোযোগেৰে সেইসকলে চাই লওক প্ৰথমতে আপোনালোকক দেখাইছো মাজুলী আপোনালোকে ফ্ৰী সাৰ্ভিসৰ টিকেটটো কেনেদৰে অনলাইন যোগে কাটিব পাৰিব হেতু আপোনালোকক ধুনিয়াকৈ দেখাই দিছো আপোনালোকে চাই ল'ব আপোনালোকে প্ৰথমতে এই পেজটোলৈ আহিব লাগিব আপোনালোকক এই পেজটোলৈ আহিব পাৰিব মোৰ এই ভিডিও ডেসক্ৰিপচনত এটা লিংক দি আছে সেই লিংকটোত ক্লিক কৰি দিলে আপোনালোকে এই পেজটোলৈ গুচি আহিব পাৰিব ইয়াতে আপোনালোকে চাব পাৰে অনলাইন ফেৰী টিকেট বুকিং আপোনালোকে অনলাইন যোগে এই পেজটোলৈ আহি পেলাই টিকেট বুকিং কৰিব লাগিব আপোনালোকে অফলামুখৰ পৰা নিমাতীলৈ যাবলৈ হলে নিমাতীৰ পৰা অফলামুখলৈ আহিবলৈ হলে বা কমলাবাৰীৰ পৰা নিমাতীলৈ যাবলৈ হলে নিমাতীৰ পৰা কমলাবাৰী ঘাটলৈ আহিবলৈ হলে আপোনালোকে ইয়াত দেখা পাই থকা ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে অনলাইন কৰিব পাৰিব আৰু বন্ধুসকল আপোনালোকে এপ্লিকেশনটো ডাউনলোড কৰি আপোনালোকে অনলাইনে যোগেদি টিকেটটো কাটিব পাৰিব অনলাইন কৰাৰ পিছত বন্ধুসকল আপোনালোকৰ যিটো টিকেট ওলাব সেই টিকেটটো আপোনাৰ মোবাইলত লৈ গলে আপোনালোকে সেইটো দেখাই দিলে আপুনি এই ফেৰীখনৰ জৰিয়তে ইপাৰ সিপাৰ হ'ব পাৰিব আপোনালোকে এই বুলি মোবাইলত সাৰ্চ কৰি দিলেও আপোনালোকে পাই যাব নতুবা মোৰ ভিডিও ডেসক্ৰিপচনৰ লিংকটো দিয়া আছে আপোনালোকে ক্লিক কৰি গুচি যাব ইয়াতে আপোনালোকে আপোনালোকৰ যিটো ডেট আছে আপোনালোকৰ যিদিনাখনি যাব সেই ডেটটো আপোনালোকে ইয়াতে চুজ কৰিব লাগে তাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ যিটো সোৰ্স লোকেশন আছে সেইটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগে তাৰপা ডেষ্টিনেশন লোকেশনটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগে আপোনালোকে সেইখিনি ধুনিয়াকৈ কৰি ইয়াতে দেখা পাইছে বুক ইয়ৰ টিকেট আপোনালোকে ইয়াতে সিম্পলি ক্লিক কৰি দিব লাগে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে অন্যটা পেজলৈ গুচি যায় মই বন্ধুসকল আপোনালোকক দেখাই দিছো আপোনালোকে চাওক আপোনালোকে পেজটোলৈ অহা পিছত আপোনালোকে তললৈ এনেদৰে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি আহি থাকিব ইয়াত আপোনালোকে এটা এপ্লিকেশনৰ কথা ইয়াতে আপোনালোকে চাব পাৰিব মই দেখাই দিছো ইয়াতে দেখক আপোনালোকে তললৈ আহাৰ লগে লগে ইয়াতে দেখা পাইছে ডাউনলোড এপ আপোনালোকে আপোনালোকে এপটো আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব এপ্লিকেশনটো আপোনালোকে ডাউনলোড কৰিব লাগিব এপ্লিকেশনটো ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব এনেদৰে আপোনালোকে এই এপটোৰ জৰিয়তে সহজতে কৰিব পাৰিব আপোনালোকে ৱেবছাইটটোৰ জৰিয়তে কৰিব পাৰিব আৰু এপটোৰ জৰিয়তে দুই ভাগে আপোনালোকে কৰিব পাৰে মই এপটো ডাউনলোড কৰি থোৱা আছে আপোনালোকক এপটোলৈ দেখামগে আপোনালোকে ফাৰ্ষ্ট ইয়াত চাব পাৰে আপোনালোকে যেহেতু মই এটা কাটিবলগীয়া নাই যেহেতু টিকেট বন্ধুসকল আপোনালোকে ইয়াতে তাৰিখটো সিলেক্ট কৰি ল'ব তাৰিখটো সিলেক্ট কৰাৰ পিছত ইয়াতে বন্ধুসকল আপোনালোকে সোৰ্স লোকেশনটো আপোনালোকে সিলেক্ট কৰি ল'ব মই এটা কৰি লৈছো তাৰ পিছত ইয়াতে আপোনালোকে আপোনাৰ কোড আপোনালোকৰ ডেষ্টিনেশন আপোনালোকে গন্তব্যস্থান আপোনাৰ কোন দখলে যাব বিচাৰে আপোনালোকে নিমাতীৰ পৰা কমলাবাৰীলৈ আহিব বিচাৰে তেতিয়াহলে আপোনালোকে এনেদৰে সিলেক্ট কৰিব আৰু যদি আপোনালোকে নহয় বোলে মই অফলামুখৰ পৰা নিমাতীলৈ যাব বিচাৰো তেতিয়াহলে আপোনালোকে ওপৰত অফলামুখ সিলেক্ট কৰি
তলত নিমাতী সিলেক্ট কৰি ইয়াতে দেখা পাইছে বুক ইয়ৰ টিকেটত ক্লিক কৰি দিব বুক ইয়ৰ টিকেটত ক্লিক কৰি দিলে এনেদৰে ওলাই যাব আপোনালোকৰ সন্মুখত ইয়াতে আহিছে ৰেজিষ্টাৰ এণ্ড সাইন ইন আপোনালোকে ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দিব মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে ইয়াতে সেন্ড OTP দেখা পাইছে সেন্ড OTPত আপোনালোকে ক্লিক কৰিব মই ইয়াতে দেখাই দিছোঁ তাৰপিছত ইয়াতে মই এতিয়া সেন্ড OTP কৰি দিছোঁ সেন্ড OTP কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আহিব তাৰপিছত সাকসেসফুলি সেন্ড দা OTP আপোনালোকে OTP উঠাই দিলে মোলৈ আহি গ'ল বন্ধুসকল মই OTPটো ইয়াতে বহুৱাই দিছোঁ OTPটো বহুৱাই আপোনালোকে ইয়াতে ভেৰিফাই বস্তুত ক্লিক কৰি দিব বস্তুত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব আপোনালোকে ফাৰ্ষ্টত যিখিনি সিলেক্ট কৰিছিল সেইখিনি ইয়াত ওলাব পিছত আপোনালোকে ইয়াৰ তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে এনেদৰে দেখা পাব আপোনালোকে চাওক 28 ছেপ্টেম্বৰ 2021 ইয়াতে 3টা বজাৰ পৰা 4টা বজাৰ বাবে 3টা বজাৰ ফেৰীখন আপোনালোকে যে চুজ কৰিব বিচাৰে যদি মই অফলামুখ সিলেক্ট কৰিছিলোঁ ইয়াতে ৰোপেক্স আছে মাজুলীৰ পৰা নিমাতীলৈ যাবলৈ অফলামুখ ঘাটেদি নিমাতীলৈ যাবলৈ ইয়াতে ৰোপেক্স আছে 3টা বজাত আপোনালোকে দেখা পাইছে ইয়াতে আপোনালোকৰ 6 সিট এভেইলেবল 4 বাইক এভেইলেবল আপোনালোকে এটা ধুনীয়াকৈ সকলোখিনি চাব গাড়ীৰ বাবে আপোনালোকে 0 দেখা পাইছে আপোনালোকে দেখা পাই আছে সিলেক্ট আপোনালোকে সিলেক্টত সিম্পলি ক্লিক কৰি দিব আপুনি যিটো টাইমত যাব বিচাৰে সেইটো টাইমত আপোনালোকে হেৰি কৰিব টাইমটো আপোনালোকে সিলেক্ট কৰি ল'ব যিটো টাইমত যাব বিচাৰে সেইটো টাইমত সিলেক্ট কৰিব মই এটা 3টা বজাটো সিলেক্ট কৰি ললোঁ আপোনালোকে এটা আকৌ টাইমটো যদি আপোনাৰ খেলিমেলি হয় ইয়াতে গৈ চেঞ্জ কৰি ল'ব পাৰে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰি গৈ থাকিলে প্ৰতিটো টাইম ওলাই গৈ থাকিব তাৰপৰা ইয়াত আপোনালোকে চাওক আপোনালোকে যদি অকল আপুনি নিজে যাব বিচাৰে বাইক বা আপোনাৰ গাড়ী নাথাকে তেতিয়াহ'লে আপোনালোকে প্ৰথম অপশ্যনত ক্লিক কৰিব তাৰপৰা আপোনালোকৰ বাইক থাকিলে আপোনালোকে ইয়াতে বা গাড়ী থাকিলে ইয়াতে সিলেক্ট কৰিব তাৰপিছত নবা আদাৰ আইটেম বেলেগ বস্তু থাকিলে আপোনালোকে 3 নম্বৰটোত ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰিলে আপোনালোকে এড অপশ্যনটোত ইয়াতে ক্লিক কৰিব পাৰে তাৰপিছত এড অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ইয়াতে নেম আহিব ইয়াতে বন্ধুসকল কেটেগৰীটো আহিব জেণ্ডাৰটো আহিব আপোনালোকে ধুনীয়াকৈ এইখিনি দিব লাগিব ইয়াতে এজ আহিব তাৰপিছত আপোনালোক বিশেষভাৱে অক্ষম নেকি বা হয়নে নহয় যদি নহয় তেতিয়াহ'লে নো দিব হ'লে ইয়েছ দিব তাৰপৰা ইয়াতে আপোনালোকৰ মোবাইল নং চিটি আপোনাৰ চিটিখনৰ নাম তাৰপিছত ইয়াতে আপোনাৰ এড্ৰেছটো দি সাবমিট কৰিব লাগিব সাবমিট কৰাৰ লগে লগে বন্ধুসকল আপোনালোকে সাবমিট যেতিয়া কৰি দিব সাবমিট কৰাৰ পাছত আপোনাৰ সাবমিট কৰা হৈ যাব বন্ধুসকল হৈ যোৱাৰ পাছত আপোনালোকে ইয়াতে চাওক মেক পেমেণ্ট আপোনালোকে মেক পেমেণ্ট অপশ্যনত ক্লিক কৰি পেলাই আপোনালোকে পেমেণ্টটো কৰিব লাগিব যিহেতু বন্ধুসকল মই প্ৰথম অপশ্যনত সাবমিট নকৰিলোঁ আপোনালোকক দেখাই দিছোঁ যিহেতু মোৰ টিকেট কাটিব লগা নাই আপোনালোকক দেখাইহে দিছোঁ সেইবাবে বন্ধুসকল মেক পেমেণ্টত ক্লিক কৰাৰ পাছতো মোৰ অহা নাই আপোনালোকে যেতিয়া এই এড অপশ্যনটোত ক্লিক কৰি লৈ পেলাই আপোনালোকে সাবমিট কৰি দিব সকলোখিনি ডিটেইলছ তাৰপিছত আপোনালোকে পেমেণ্টটো কৰিব লাগিব পেমেণ্টটো কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ৰিচিপ্টটো আহি যাব ৰিচিপ্টটো আপোনালোকে ডাউনলোড কৰি থ'ব লাগিব ডাউনলোড কৰি থোৱাৰ লগে লগে আপোনালোকে তেতিয়া সেই ৰিচিপ্টটো আপোনালোকে যে ফেৰীলৈ গৈ পেলাই দেখাই দিলে আপোনালোকক ফেৰীখনত উঠিবলৈ দিব এনেদৰে আপোনালোকে কৰি ল'ব পাৰে আৰু বন্ধুসকল আপোনালোকে এপ্লিকেশ্যনটো দেখাইছোঁ এপ্লিকেশ্যনটো চাই লওক ইয়াতে বন্ধুসকল আপোনালোকে বাইক গাড়ী থাকিলে ইয়াতে এনেদৰে দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন নংটো আপোনাৰ দিব লাগে তাৰপিছত আপোনালোকৰ গাড়ীখনৰ নামটো দিব লাগে ইয়াতে আপোনালোকে টাইপটো কি আপোনাৰ বাইচাইকেল নে নাই ফ'ৰ হুইলাৰ আপোনালোকে সেইখিনি ইয়াতে সিলেক্ট কৰিব লাগে নাই মটৰচাইকেল ইয়াতে আপোনালোকে সিলেক্ট কৰি লৈ পেলাই ইয়াতে সাবমিট কৰিব লাগে একেই প্ৰচেছ বন্ধুসকল আপোনালোকে ধুনীয়াকৈ এনেদৰে এই ৱেবছাইটটোৰ জৰিয়তে আহি পেলাই কৰিলে আপোনালোকৰ ভাল হ'বনে নাই এপটোৰ জৰিয়তে কৰিলে ভাল হ'ব বন্ধুসকল আপোনালোকে নিজে চাই ল'ব বন্ধুসকল মই বিচাৰোঁ ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কৰিব ৱেবছাইটটোৰ জৰিয়তে ভাল সহজ আৰু বন্ধুসকল এপটোৰ জৰিয়তে মই দেখাইছোঁ আপোনালোকে এই এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব মই এপ্লিকেশ্যনটো অপেন কৰি ল'লোঁ মই ডাউনলোড কৰি থোৱা আছিল আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগে দেখাইছোঁৱে আৰু ইয়াতে মই প্ৰফাইলটো বনাই ল'ব লাগিব আপোনালোকে এনেকৈ ধুনীয়াকৈ প্ৰফাইলটো আপোনালোকৰ বনাই ল'ব লাগিব আপোনাৰ পিন ক'ডৰ পৰা এড্ৰেছৰ পৰা দি আপোনালোকে যেতিয়া প্ৰথম এপটো অপেন কৰিব এপটো অপেন কৰোঁতে আপোনালোকে সকলোখিনি ওলাই যাব আপোনালোকে সেইখিনি দি পেলাই সাবমিট কৰিব লাগে আপোনাৰ প্ৰফাইলটো বনাই ল'ব লাগে তাৰপৰা এই বুকিং অপশ্যনত আহি পেলাই ইয়াতে আপোনালোকে আপোনাৰ ডেটটো সিলেক্ট কৰিব লাগে চ'ৰ্চ আপোনাৰ লোকেশ্যনটো সিলেক্ট কৰিব লাগে ডেষ্টিনেশ্যনটো তাত কৰাৰ আগতে মই দেখুওৱাৰ আগতে এনেকৈ কৰি পেলাই চাৰ্চ অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ সকলোখিনি আহি যাব বন্ধুসকল আপোনালোকে এপটোৰ জৰিয়তেও এনেদৰে কৰিব পাৰে আপুনি তাত যেনেদৰে মই দেখাইছিলোঁ ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে এপটোৰ জৰিয়তে একেই বন্ধুসকল ইয়াত আপোনালোকে এনেদৰে কৰি ল'ব পাৰিব মই আপোনালোকক দেখাই দিছোঁ তাহাঁতি একেই প্ৰচেছ এপটোতো আপোনালোকে ধুনীয়াকৈ কৰি ল'ব বন্ধুসকল আপোনালোকে আজি আমাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে এতিয়া হওক আপোনালোকৰ যিটো দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰ আছে সেইটো আপোনালোকক জনাই দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাজ্যৰ নিবনুৱাসকলৰ বাবে ডাঙৰ খবৰ ৰাজ্যৰ নিবনুৱাসকলৰ বাবে এটা ডাঙৰ খবৰ চৰকাৰৰ ফালৰ পৰা লৈ আহিছে এতিয়াৰে পৰা অনলাইন যোগে নিয়োগ বিনিময় কেন্দ্ৰত কৰিব পাৰিব পঞ্জীয়ন আজি আনুষ্ঠানিক উদ্বোধন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে বন্ধুসকল ইতিমধ্যে উদ্বোধন কৰিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পৰ্টেলৰ জৰিয়তে ঘৰৰ পৰাই কৰিব পাৰিব আবেদন আপোনালোকে আজি আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে এতিয়া হওক আপোনালোকৰ যিটো তৃতীয় গুৰুত্বপূৰ্ণ খবৰ আছে সেইটোও জনাই দিওঁ স্মাৰ্টফোন অতি কম মূল্যতে আপোনালোকে এটা স্মাৰ্টফোন ল'ব পাৰে 6000 বেটাৰী এটা ফোন আপোনালোকে ল'ব পাৰে ইয়াত আপোনালোকৰ 6 GB লৈকে ৰেম আছে আৰু 48
মেগাপিক্সেলৰ এটা কেমেৰা সুবিধাও আছে আপোনালোকে 6GB 3GB 2GB ৰেমৰ আপোনালোকে মোবাইল ল'ব পাৰে Redmi ফালৰ পৰা এটা বিশেষ সুবিধা লৈ আহিছে গ্ৰাহকসকলৰ বাবে কম মূল্যতে বহুতো বিশেষ সুবিধা প্ৰদান কৰে তেনে ক্ষেত্ৰত যদি আপুনি নতুন ফোন এটা পাবলৈ পৰিকল্পনা কৰে আপোনাৰ বাবে ভাল খবৰ দৰাচলতে আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছে Redmi ফালৰ পৰা Redmi এটা 9 পাৱাৰ বুলি এটা ডাঙৰ ৰেহাই দিছে তেওঁলোকে Redmi 9 পাৱাৰ যেটো মোবাইল আছে সেই মোবাইলটোত আপোনালোকৰ বাবে ডাঙৰ ৰেহাই দিছে আপোনালোকে যদি 4GB আৰু 64GB Redmi 9 পাৱাৰ এটা মোবাইল ল'ব বিচাৰে তেতিয়াহলে আপোনালোকে 11499 টকাতে আপোনালোকে পাই যাব আৰু লগতে যদি আপোনালোকে 4GB RAM লগতে আপোনালোকে 128GB ROMৰ এটা মোবাইল ল'ব বিচাৰে তেতিয়াহলে আপোনালোকে 11999 টকা আপোনালোকে দিব লাগে আৰু লগতে আপোনালোকে যদি 6GB RAM আৰু 128GB ROMৰ এটা মোবাইল ল'ব বিচাৰে তেতিয়াহলে আপোনালোকে 13499 টকাত উপলব্ধ কৰা হৈছে আপোনালোকৰ বাবে এটা ভাল খবৰ কিয়নো ইমান কম পইচাত ইমান এটা ভাল ফেচিলিটিৰ মোবাইল হয়তো অইন কোনো দিয়া নাই আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহলে আপোনালোকে Redmi 9 পাৱাৰ মোবাইলটো ল'ব পাৰে আপোনালোকে আজি আমাৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে এতিয়া আপোনালোকৰ যেটো আমাৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰ আছে সেইটো আপোনালোকক জনাই দিও সেইটো বন্ধুসকল হৈছে অৰুণোদয় আঁচনিখনৰ ওপৰত অৰুণোদয় আঁচনিখনৰ অক্টোবৰ মাহৰ পেমেন্টটো ইতিমধ্যে বন্ধুসকল চৰকাৰ ফালৰ পৰা ঘোষণা কৰিছে কেতিয়া দিব আপোনালোকক এই সম্পৰ্কত মই নেক্সট ভিডিঅ' জৰিয়তে জনাই দিম কেতিয়াকৈ আপোনালোকে নেক্সট ইনষ্টলমেন্ট অৰ্থাৎ অক্টোবৰ মাহৰ ইনষ্টলমেন্টটো লাভ কৰিব আৰু আপোনালোকে কিমানকৈ লাভ কৰিব আৰু লগতে যিসকলে কেইবাটাও কিস্তি টকা পোৱা নাই সেইসকলে কমপ্লেইন কেনেকৈ দিব আমি নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে সবিশেষ সকলোখিনি জনাবলৈ চেষ্টা কৰিম আজি আমাৰ ভিডিঅ'টো ইমানেই আছে যদি আপোনালোকে চাই ভাল পালে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব থ্যাংক ইউ